মাইনে অকণমান ৰাখক চোন বাসন দুটামান ধুব আছে নোৱাৰে মই তোমাৰ ছোৱালী ৰাখিব হে কিয় নোৱাৰে অকণ মোৰে ছোৱালী নেকি আপোনাৰ ছোৱালী নহয় তোমাৰে ছোৱালী হয় মোৰ ছোৱালী নহয় কি নখনে হলে মোৰ ছোৱালী কে থাকে আপোনাৰ ছোৱালী নহয় আৰু যে সদায় একেটা কথাই কৈ থাকে লৰা লাগে কৰবান দি মইটা লৰা ছোৱালী মানে কিমান ডাঙৰ ডাঙৰ কাম কৰি আছে দেখা নে হিমা দাসৰ নিচা ছোৱালী কিমান ডাঙৰ কাম কৰি থৈ দিছে আৰু আপুনি খালি লৰা কথা কৈ থাকে সোৱা সেইবোৰ কথা মোক কৈ লাভ নাই মই লৰা বিচাৰিছিলোঁ তোমাৰ পৰা কিন্তু তুমি মোক কি দিলা দুজনী ছোৱালী এতিয়া এইবোৰ কথা কৈ লাভ নাই এতিয়া মানে দুজনী ছোৱালী হোৱাটো মোৰেই দুখ আছিল চোৱা সেইবোৰ কথা মোক লাভ নাই তুমি ভিতৰত যোৱা আৰু একো লৈ যা মই ল'ব নোৱাৰো কি কৰিছে আছো ৰ অলপ ক মই এইটো নতুনকৈ বল আনিছো খেলো বল কোন পৰা আছে তইটো মাই দিছি খেলো বল মই নৰো যা টাইম নাই মই কাম কৰি আছো তই মোৰ লগত নেখলাই দে কৃষ্ণা দেউতাকে ইমান খেলে আৰু মই হাতত তাতে গৈছিলো মোৰ লগত বহুত খেলছি তই তাতে ঘৰতে খেলবি যা মোক কে মাতি আছা আৰে তাই তা কথা আছে কি মোক স্পোর্টস শ্বু একযোৰ লাগিছিল আগৰযোৰ ফাটি গৈছি ফাটি গৈছে আগৰযোৰ অ কি আৰু স্পোর্টস তই কি কৰা এ মোক খেলিব লাগে নহয় খেলিব তো লৰা নেকি নালাগে এতিয়া পিছত লবি যা লৰাই কি খেলিব লাগে নেকি ছোৱালী খেলিব নোৱাৰি তই কৈছিলো নালাগে বুলি এতিয়া যা এবাৰ যা বিশ্ৰাম লৈ দিবি তই বেছি কৰা দেখিবা চলি যাব লাগে বল বল হও ক'ত যাই আছে অ হৈ গিয়া ক'ত যাব আপুনি এই ডেন্সৰ ক্লাছত দিছিলোঁ ডেন্সত লৈ যাওঁ বাবু ডাঙৰ হ'লে ন অ ডাঙৰ হ'ল ক'ত দিয়ে ডেন্সৰ ক্লাছ এই চাৰ্লিত যে আছে ডেন্স ক্লাছটো তাতে দিছোঁ পাৰে ন ডেন্স কৰে বঢ়িয়া ডেন্স কৰে বঢ়িয়া বাবু ডেন্সটো দেখাই দিছোঁ এবাৰ বঢ়িয়া বঢ়িয়া বাবু পাৰিবা দিয়া তুমি মোৰো বহুত মন আছিল গম পাই নহয় এজন এজন ল'ৰা হ'ল হয় মোৰ ডেন্সো দিব মন আছিলে কিন্তু গমটো পায়ে দুজনীয়ে মোৰ ছোৱালীয়ে হ'ল তাতে কি হ'ল আজিকালি ছোৱালীও ডেন্স কৰে দিয়কচোন তথাপিও ল'ৰাই যিখিনি কৰে আৰু ছোৱালীটো আৰু আৰে সেই দিন গ'ল আজিকালি ছোৱালী ল'ৰা সমানেই দিয়ক দিয়ক দেৰি হৈছে দিয়ক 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 যাওক ওরে দাদা আইসা মই দোকান রাখিছিলো আমার নয় ইন্টার স্কুল কম্পিটিশন হবো তাতে মো দরা ভাগলো কি দরা ভাগলবি দরা দলব কি রে তা আমার স্কুলার বহুতে ভাগলব তো মো কইছিল নোরা বলি নোরা দরা ভাগলে মাজনি কি হল তোর কিয় কান্দি আছ তো এনেকে ও মা আমার যে কম্পিটিশন তো হবো তাতে মই ভাগ লবা গৈছিলো দেউতাই নেদে দেউতাৰে নেদে এ হ'ব দে দেউতাৰ কথা কিয় ধৰি আছোন দেউতাৰে কেনেকৈ জানাই দেখোন তই দে হ'ব দে তই ভাগ লবি দে অ মা তই ক'লে কি হ'ব তাতে গাৰ্জেন যে চাইন মাৰিব লাগে এহ চাইনহে মাৰিব লাগে মই যে চাইনটো মাৰি আহিম দে তই খালি এতিয়া ভালকৈ প্ৰেক্টিছ কৰ যাতে ভাল এটা ফল পাৱ তই ভালকৈ যত্ন কৰ অ মা সঁচা যাবি তই অ দে দে মই প্ৰেক্টিছ কৰোঁ দে ইমান দেৰি হ'ল তাই ক'ত গৈছে তাই আহিব ৰ'ব বেছি টাইম হোৱা নাই নহয় বেছি টাইম হোৱা নাই তুমি সঁচা কথা কোৱা গৈ ক'ত গৈছে তাই তাই স্কুলৰ কম্পিটিশ্যনত গৈছে স্কুলৰ কম্পিটিশ্যন কিন্তু মই মানা কৰিছোঁ স্কুল যাব কাৰণে এই ছোৱালীজনী ইমান মন কৰিছে যাওক দিয়কচোন তুমি যাব দিছা ন তোমাক কিন্তু মায়েৰে যিহেতু দুটা বেছি হৈছে গমিছা কোনোবা আহিলে এবাৰ যোৱা খুলি দিয়া তাই হ'ব জানি আহক তাই আজি দি আছোঁ তাইক মাজনী আহিলি অ মা মোৰ লগত ছাৰ আহিছে ছাৰ অ ছাৰ আহিছে বাইদেউ ভালনে অ ভাল ছাৰ আপোনালোকে চাহ মিঠাইৰ ব্যৱস্থা কৰক ভাল খবৰ এটা আছে চাহ মিঠাই অ ছাৰ আহক আহক বহক দাদা আপুনি খবৰটো গম পাই নে নাই আপোনালোকৰ ছোৱালীয়ে ইণ্টাৰ স্কুল কম্পিটিশ্যনত গোটেই স্কুলৰ ভিতৰতে বেষ্ট ষ্টুডেণ্টৰ এৱাৰ্ড পাইছে গোটেই স্কুলত তাই নাম উজ্জ্বল কৰিছে আমাৰ স্কুলৰ কাৰণে তাই একদম এতিয়া গৌৰৱৰ বিষয় গম পাইনে সেইকাৰণে ভাবিলোঁ খবৰটো আপোনালোকক দি যাওঁ আপোনালোকেও ভাল পাব লগতে চাহ একাপো খাই যোৱা হ'ব নে কি কয় মিঠাইৰ ব্যৱস্থা কৰিব লাগিব কিন্তু এয়া দেখিলে নহয় আপুনি এতিয়া আপুনি সদায় লৰা লাগেকৈ অশান্তি কৰি থাকে আজি আমাৰ মাজনীয়ে আপোনাৰ নাম উজ্জ্বল কৰি ৰাখিল হয় মাজনী মই আজিহে বুজি পালোঁ ইমান দিনে মই বুজিও বুজন হৈ আছিলোঁ মই আজি বুজি পালোঁ যে ল'ৰা যিখিনি কৰিব পাৰে সেইখিনি ছোৱালীয়েও কৰিব পাৰে আৰু ল'ৰা ছোৱালীয়ে সমান